আইপিএল জুয়ারির বিরুদ্ধে ক্রাইম ব্রাঞ্চৰ অভিযান মহানগরী আঠগাঁওত ক্রাইম ব্রাঞ্চৰ অভিযানৰ অন্ত আঠগাঁওৰ সিয়াৰ কুঞ্জত ক্রাইম ব্রাঞ্চৰ অভিযান চলিল অভিযানত জব্দ কৰা হৈছে নগদ 26,42,000 টকা সহ কেইবাটাও মোবাইল ফোন আৰু আপত্তিজনক নথি পত্ৰ অশোক জৈন আৰু মনোজ জৈনে বহিৰাজ্যলৈ পলায়ন কৰা তথ্য লাভ কৰিছে ক্রাইম ব্রাঞ্চে বহিৰাজ্যৰ আৰক্ষীৰে যোগাযোগ অসম আৰক্ষীৰ ক্রাইম ব্রাঞ্চৰ ফাঁচী বজাৰৰ যোগাৰ্ছ নামৰ বিপণীটো ক্রাইম ব্রাঞ্চৰ অভিযান আৰু য'ত পূৰ্বে গ্ৰেপ্তাৰ হোৱা ৰণক বাজৰিয়া দীপেশ বাজৰিয়াক লগত লৈ এই অভিযান চলিছিল আৰু এই অভিযানত ইতিমধ্যে চি আৰ কুঞ্জ ক্ৰাইম ব্ৰাঞ্চত অভিযান চলিলে আৰু অভিযানত প্ৰায় 26,42,000 টকা সহ কেইবাটাও মোবাইল ফোন আৰু আপত্তিজনক নথি পত্ৰ ইতিমধ্যেই ক্রাইম ব্রাঞ্চে অভিযানকালত জব্দ কৰিছে অশোক জৈন আৰু মনোজ জৈনে বহিৰাজ্যলৈ পলায়ন কৰা তথ্য ইতিমধ্যে ক্রাইম ব্রাঞ্চে লাভ কৰিছে লগতে বহিৰাজ্যৰ আৰক্ষীৰ সৈতে অসম আৰক্ষীয়ে যোগাযোগ আৰম্ভ কৰিছে য'ত ইতিমধ্যে ক্রাইম ব্রাঞ্চৰ অভিযানত পূৰ্বে গ্ৰেপ্তাৰ হোৱা ৰণক বাজৰিয়া দীপেশ বাজৰিয়াক লগত লৈ তেওঁলোকে এই অভিযান চলাইছিল আজি আমি অশোক জৈন আৰু মনোজ জৈন নামৰ এজন ব্যক্তি তেওঁলোকে হ'ল নেম একিউজ আৰু তেওঁলোকে প্ৰধানকৈ এই কলা ব্যৱসায়ৰ লগত জড়িত তেওঁলোকৰ বাসভৱনত আমি ৰেইড কৰোঁ তাত অভিযান চলাওঁ আৰু অভিযান কালত আমি 26,42,000 কেছ মানি আমি বৰামদ কৰিছোঁ আৰু তাৰ লগতে আমি 4টাকৈ মোবাইল আৰু কিছু এনেকুৱা তথ্য থকা কিছু সামগ্ৰী আমি উদ্ধাৰ কৰিছোঁ আৰু ইয়াৰ বিৰুদ্ধে আমি তদন্ত অব্যাহত ৰাখিম কিন্তু সদ্যহতে তেওঁলোক দুজন পলাতক অৱস্থাত আছে আৰু অসমৰ বাহিৰত আছে তেওঁলোকে বুকি হয় তেওঁলোকে এই ক্ৰিকেটৰ যিটো জুৱা তেওঁলোকে এই মহানগৰত চলাই গৈছে তেওঁলোকে যিহেতু বৰ্তমান সময়লৈকে তেওঁলোকে অসমৰ বাহিৰত অৱস্থান কৰি আছে গতিকে সেই ৰাজ্যসমূহৰ আৰক্ষী বিভাগৰ লগত আমি ইতিমধ্যে যোগাযোগ কৰিছোঁ যাতে শীঘ্ৰে আমি তেওঁলোকক কৰায়ত্ব কৰোঁ তেওঁলোকে অকল IPL জুৱা বুলিয়ে নহয় ক্ৰিকেটৰ যি জুৱা আৰু মানে সামগ্ৰিকভাৱে যি চলি থাকে সেই সমগ্ৰ সেই জুৱাবিলাকৰ লগত তেওঁলোকে জড়িত মহানগৰ নিৰ্মীয়মান।